আচ্ছা ৱালেকুম নাজান কুকেন ব্লগছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে আছে আলহামদা আমিও ভালে আছোঁ মোৰ চৰ্দি লাগিছে বুলি মানে ডিঙিটোহে বেছি ভাল নহয় ভিডিঅ'টো মই দুদিন আগতে বনাই ৰাখিছিলোঁ ডিঙি ভাল নথকাৰ কাৰণে মই ভিডিঅ'টোত বইচ অভাৰ কৰিব পৰা নাছিলোঁ এতিয়াও ডিঙি ভাল হোৱা নাই তথাপিও ভাবিলোঁ নহয় মই ভিডিঅ'টো আৰু বেছি পলম কৰিলে ভিডিঅ'টো ভাল নলগা হ'ব সেয়েহে আজি ভিডিঅ'টো মানে বইচ অভাৰ কৰি আছোঁ আৰু আপোনালোকে ভাবিব পাৰে আজিনো কাৰ বাৰ্থডে' হয় মই আগৰ ভিডিঅ'টোত আপোনালোকক জনাইছিলোঁ যেন মোৰ দেওৰৰ ল'ৰাটো ঘৰত নাছিলে সি মানে নানীয়েকৰ ঘৰত গৈছিলে আৰু আপোনালোকক মই সেইটো ভিডিঅ'ত কৈ ৰাখিছিলোঁ যেন সি ভিডিঅ'টো চালে বহুত কান্দিব নানীয়েকৰ ঘৰত থাকোঁতেই মানে সি ভিডিঅ'টো দেখিছিলে তাতো কান্দিছে আৰু তাৰ দুদিনমান পিছতে ঘৰত আহিছিলে ঘৰত আহিয়ে তাৰ মানে আকৌ কান্দা আৰম্ভ হৈছে তাৰো বাৰ্থডে চেলিব্ৰেশ্যন কৰিব লাগে আফনানৰ বাৰ্থডে পাতিছে মোৰো বাৰ্থডে' পাতিব লাগিব বুলিয়ে মানে সি কান্দি আছিলে আফনানতকৈ সি দুবছৰৰ ডাঙৰ হ'লেও মানে দুয়োটাই খুব লাগি থাকে ইয়াৰ কিবা এটা আনিলে তাকো লাগে তাৰ কিবা এটা আনিলে তাৰ লাগে এনেকুৱা মানে দুয়োটাই লাগি থাকে তাৰ এতিয়া এটাই কথা মানে আফনানৰ বাৰ্থডে পাতিছে মোৰো বাৰ্থডে পাতিব লাগিব তাৰ জন্ম তাৰিখ মে'ৰ ঊনত্ৰিছ তাৰিখে আছিলে আমি যিহেতু বাৰ্থডে চেলিব্ৰেশ্যন নকৰোঁ সেইটো কাৰণে পতা হোৱা নাছিলে মাক বাপেকে মানে বাৰ বাৰ মানা কৰি আছিলে কিন্তু সি মানা নাই সি কান্দিয়ে আছে কান্দিয়ে আছে পিছত মানে মোৰ ননদজনীটো ঘৰতে আছিলে তাই ফুৰিব আহিছে গৰম বন্ধত দুইটা ল'ৰাকে লৈ সেইটো কাৰণে কেইদিনমান মানে থাকিবলৈ আহিছিলে তাই ঘৰতে আছিলে সেইকাৰণে তাই ক'লে যেন বাদ দিয়া সি যিহেতু কান্দি আছে কেক এটা কাটি খুৱাই দিলেতো তাৰ কান্দা বন্ধ হৈ যাব তেনেহ'লে হেৰি কৰা মোৰ ডাঙৰ ল'ৰাটোক ক'লে তুমি গৈ পেলাই য'ৰ পৰা কেক আনিছিলা তাত অৰ্ডাৰ দি দিবা কেক এটা আনিবলৈ সি পিছত ফোন কৰি কৈ মানে দোকান এখনত অৰ্ডাৰ দিলে আৰু সন্ধিয়া পৰত গৈ সিয়েই কেকটো আনিছে মানে মোৰ ডাঙৰ ল'ৰাটোৱে আৰু অলপ বেলুন আনিছে তাকে মানে সিহঁতে অলপ সজালে সৰু চাচিয়েকে সজাই পেলাই মানে এয়া কেকটো কটাৰ সময়ত মোক মাতিছে মোৰো গা বেয়া আছিলে যাবলৈ মন যোৱা নাছিলে তথাপিও মানে সি দিনত আহি মোক কৈ গৈছে বৰমাই আপুনি যাব লাগিব মোৰ ভিডিঅ' বনাব লাগিব আৰু মোবাইলত মোৰ ভিডিঅ' এৰিব লাগিব মজবুৰীত মানে ময়ো উপায় নাই যিহেতু আমিয়ে প্ৰথম দেখুৱাইছোঁ এতিয়াতো তাক বুজাবই লাগিব যেতিয়া মই ঘৰ গৈ পাইছোঁ মানে তেতিয়া শুনিছোঁ বাপেকে পূৰা চিঞৰি আছে গালি আছে গোটেইদিনৰ পৰা বুজাব পৰা নাই এতিয়াও সি কান্দি আছে ইটো সিটোকে গালি আছে উপায় নাই আৰু কি কৰিম ময়ো মানে বাপেককো অলপ ধমকি দিলোঁ দি মানে সকলোকে বুজাই লৈ গ'লোঁ গৈ পেলাই কেকটো কাটিলোঁ আৰু সেইটো সময়ত মোৰ শহুৰাভ্বান আছিলে কিয়নো আমি মানে চবে টাৰ্গেট মিলাই ৰাখিছোঁ যেতিয়া তেখেত নামাজত যাব এছাৰ তেতিয়া মানে আমি আৰু কেকটো চবে মিলি কাটিম নহ'লেতো তেখেতে গম পালে মানে ভেজাল আছে আৰু আমাৰ চবৰে মই তাৰ নামটোৱে ক'বলৈ পাহৰিছোঁ তাৰ নাম হৈছে আৰ্হাম ইছলাম মোৰ ডাঙৰ ল'ৰাটোৰ নাম হৈছে আকমাম ইছলাম আৰু তাৰ নাম হৈছে আৰ্হাম ইছলাম আৰু মোৰ সৰু না ল'ৰাটোৰ নাম হৈছে আফনান ইছলাম মানে নাম তিনিওটা দাদায়েকে মিলাই ৰাখিছে কুৰাণ শ্বৰীফৰ পৰা সি মোবাইলত দেখিছে মানে বাৰ্থডে' পাৰ্টিলে কিবা আইফোন গিফ্ট দিয়ে বা আৰু কিবা কিবি গিফ্ট দিয়ে সেইটো কাৰণে সি মোৰ ডাঙৰ ল'ৰাটোক দিনতে কৈ ৰাখিছে মোক আজি বাৰ্থডেত আপুনি আইফোন গিফ্ট দিব লাগিব সি মানে ভাবিলে তাকনো মই ক'ৰ পৰা আইফোন দিম সি ইমান মানে আশা কৰি কৈ আছে কি কৰিম কি নকৰিম ভাবি ভাবি সন্ধিয়া সময়ত গৈ কেকটো আনিলে আনি ফ্ৰিজত থৈ পিছত দোকানত গৈছে দোকানৰ পৰা কিবাকিবি আনিলে আনি মানে লুকাই মোৰ আইফোনৰ কভাৰটো ওলাই লৈছিলে আৰু এটা তেখেতৰো মানে চেমচং মোবাইলৰ কভাৰ এটা আছিলে দুয়োটাই ওলাই লৈছে লৈ হেৰি কৰিলে মানে দুইটাই মোৰ ননদজনীৰ ডাঙৰ ল'ৰাটোৱে আৰু মোৰ ডাঙৰ ল'ৰাটোৱে মানে মিলি দুইটাই দুটা বক্সত কিবা ভৰাইছে ভৰাই তাক আইফোন গিফ্ট দিছে আৰু আমি যোনে যি পাৰিছোঁ মানে এশ দুশকৈ দিছোঁ তাক ভাল লাগিবলৈ মানে ডাঙৰ ল'ৰাটোৱে তাৰ হাতখন মুচি দিছে দি কৈছে এতিয়া তোমাৰ আইফোনটো আনবক্সিং কৰি চোৱা কেনেকুৱা হৈছে মোবাইলটো আৰু সিও মানে খুব হাঁহি আছে আৰু ওলোৱাৰ পিছতনো কি ওলায় আমি সকলোৱে চাৰিওফালে মানে থিয় হৈ চাই আছিলোঁ চাবলৈ কিনো ওলায় আইফোনৰ পৰা আৰু এতিয়া সি আনবক্সিং কৰি আছে আমি চাই লওঁ প্ৰথমতে কিনো ওলায় সি মানে আইফোনৰ কভাৰটো দেখিয়ে আচৰিত হৈ গ'ল যেন সঁচাই মোৰ কাৰণে আইফোন আনিছে চাগে সেইটো কাৰণে এজনে কৈছে নাই ভালকৈ দেখুৱাই দিয়া তাৰ আইফোনৰ কভাৰটো এতিয়া আকৌ ককায়েকে ভালকৈ খুলি দি আছে সি খুলিব পৰা নাছিলে আৰু ইয়াত দেখক আইফোনৰ ভিতৰৰ পৰা চকলেট ওলাইছে সি পিছে এইখিনি পায়ো মানে বহুত আনন্দ হৈছে যিয়েই নহওক তাৰ কাৰণে যেন আমি সিহঁতে ইমানখিনি ভাবিছে এইটোতে মানে সি আনন্দ হৈ গৈছে আৰু পিছৰ বক্সটো এতিয়া খুলি আছে কভাৰটো খুলি ল'লে এতিয়া ভিতৰৰ পৰা কি ওলায় তাকে চাওঁ বলকচোন ককায়েকে মানে উলিয়াই দিয়ে আছে সি ওলাব পৰা নাছিলে আৰু এয়া দেখক আৰু এটা মোবাইলৰ কভাৰৰ পৰা দুটা ফ্ৰটি ওলাইছে সি এইখিনি পায়ে মানে তাৰ বহুত ভাল লাগিছে আৰু হাঁহি আছে দেখক ল'ৰা ছোৱালীক লৈ কেতিয়াবা এনেকুৱা আনন্দ কৰিব লাগে আৰু তাৰ আনন্দখিনি দেখি আমাৰ বহুতেই ভাল লাগিছে আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব বন্ধু পৰিয়ালৰ সৈতে শ্বেয়াৰ কৰিব আজিলৈ ইমানতে সামৰিছোঁ আকৌ আহিম অন্য এটা ৰেচিপি বা ভিডিঅ' লৈ الله حافظ